মোৰ জুবিনদালৈ মনত পৰে মই এনেকৈ জুবিনদাৰ গান গুণগুণাওঁ। কি কবি আৰু জুবিনদালৈ মোৰো বহুত মনত পৰে আৰু মই এইটোৱে বিচাৰোঁ কি জুবিনদাই সোনকালে ন্যায় পাওক। হয়তো সকলোৱেতো জুবিনদাৰ ন্যায় পোৱাতে বিচাৰে, কিন্তু আমাৰ জুবিনদাই ন্যায় পাবই, মানে পাবই লাগিব। হয় ছাৰ, জুবিনদাই ন্যায় পাবই। ছাৰ, যদি ন্যায় পাবই তেনেহ'লে আজি ইমান দিন হ'ল কিয় বাৰু আমি সঁচাকে কথাটো একো গম পোৱা নাই, এতিয়াও যে ৰহস্য হৈ আছে। তই বাৰু কথাটো এনেই কোৱা নাই, মই বুজিছোঁ, কিন্তু প্ৰশাসনেতো আমাৰ চেষ্টা চলাই আছে। গতিকে আমি সকলোৱে ভগৱানৰ ওপৰত বিশ্বাস ৰাখিলেই হ'ল। আৰু আমাৰ সকলোৰে প্ৰাৰ্থনা ভগৱানে কিয় নুশুনিব বাৰু? তহঁতে মাত্ৰ ভগৱানক বিশ্বাস কৰ, বুজিছনে? হ'ব ছাৰ, আমি সকলোৱে ভগৱানক সেইটোৱে প্ৰাৰ্থনা কৰিম যাতে জুবিনদাই সোনকালে ন্যায় পায়। ছাৰ, আমাৰ ঋতুৱে যে জুবিনদাৰ গান বহুত ধুনীয়াকৈ গায়। হয় নেকি? ঋতু, মোক এটা গান গাই শুনা, জুবিনদাৰ গান এটা গাই শুনাও তই। মোৰ বৰ শুনিব মন গৈছে। ছাৰ, কোনটো গান গাম? জুবিনদাৰতো ইমান হাজাৰ হাজাৰ গান আছে, মই এতিয়া কোনটো গাম? তই জুবিনদাৰ নতুন চিনেমাখনৰ গান এটাকে গাচোন বোপাই, মই শুনো। হ'ব ছাৰ, মই জুবিনদাৰ নতুন চিনেমাখনৰ মানে ৰৈ ৰৈ বিনালে চিনেমাখনৰ মোৰ মন গানটোকে গাম অকণমানকৈ। গা ইটো গা, ভাল লাগিব, সেইটো গান ময়ো বহুত ভাল পাওঁ। হ'ব গাইছোঁ। বঢ়িয়া হৈছে বুজিছ, বঢ়িয়া হৈছে। মই তোক এনেই অলগদ্ধ বুলি ভাবোঁ, তই ভালকে গান গাব জান দেই। আৰু এটা গাবি নেকি? বাৰু, গানটো ভালকে গালি। তহঁত দুটাই মোক এটা কথা কৈছোন, এই গানটোৰ পৰা তহঁতে কি শিকিব পালি? এই গানটোৰ পৰা তহঁতে এইটো কথাই শিকিব পাৰ যে জীৱনত যিকোনো পৰিস্থিতি আহিলে হাৰ মানিব নালাগে, সদায় সাহসেৰে আগবাঢ়িব লাগে। যেনেকে গানটোত ক'লে যে আশাৰ চাকিটি যদি নুমাই যায়, সেইবুলি আমি পিছলৈ উভতি যাব নালাগে, নোৱাৰো বুলি ভাবিব নালাগে। সদায় আমি আশা কৰিব লাগে, বিশ্বাস কৰিব লাগে, বুজিলিনে? আৰু আগবাঢ়ি যাব লাগে। নতুন নতুন কথা মানে নতুন নতুন কথা নহয়, অৰ্থ লুকাই থাকে, জীৱনৰ অৰ্থ লুকাই থাকে, বুজিলিনে? তহঁতে কেতিয়াও জীৱনত নিৰাশ নহবি দেই, যিকোনো পৰিস্থিতি আহিলে হতাশ হৈ নাযাবি। এতিয়া তহঁত দুটা ঘৰা-ঘৰি যা আৰু পঢ়গে যা, কাৰণ বেলি বহিবলৈও হ'ল নহয়, যা। ইহঁত দুটা গ'ল পাই,
গতিকে ময়ো এতিয়া বজাৰখন কৰি ঘৰলৈকে যাওঁগৈ। সন্ধিয়া হ'বই হ'ল।